মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ষ্টাডিটেক আসাম চেনেললৈ স্বাগতম জনালোঁ। আজি তোমালোকৰ সংখ্যা প্ৰণালীৰ অন্তিমটো অনুশীলনী 1.6 আৰম্ভ কৰিবলৈ বিচাৰিছোঁ। তোমালোকে চোৱা, কুৱেশ্যনখিনি মই তোমালোকক সম্পূৰ্ণ ছল্ভ কৰি দিছোঁ আৰু এই অনুশীলনীটোৰ অংকবিলাক সাধাৰণতে সূচকীয় ধৰ্ম, এক্সপনেঞ্চিয়েল ফৰ্ম, মানে ঘাত থাকিব। গতিকে ঘাত থাকিলে অংকবোৰ কৰিবৰ কাৰণে সূচকৰ বা ঘাতৰ নিয়ম থাকে। আমি নিজৰ মতে কৰিলে নহ'ব, সূচকৰ বিধিবোৰ সেইকাৰণে মনত থাকিব লাগিব। আৰু কিছুমান বিধি তোমালোকে অষ্টম শ্ৰেণীত কিন্তু শিকিও আহিছা, আৰু পুনৰ মই সেই বিধিকেইটা মই কাষতে লিখি দিছোঁ। তোমালোকে সেইকেইটা দৰকাৰ হ'লে বহীত লিখিও ৰাখিবা আৰু চাবা যে অংকটোত এই বিধিটো প্ৰয়োগ হৈছে। গতিকে কাষতে ফৰ্মুলাটো বা সূত্ৰটো দেখিলে তোমালোকে গমেই পাই যাবা যে এই বিধিটোৰ লগত মিল থকাৰ কাৰণে আমি অংকটো এইটো ধৰণে আগবাঢ়িব লাগিব। এতিয়া তোমালোকে চোৱা, সূচকৰ ধৰ্ম বুলি মই লিখি লৈছোঁ। সূচকৰ ধৰ্ম প্ৰথম ইয়াতে এইটো ধনাত্মক হ'ব আৰু যিবোৰ মই এম এন দিম এইবোৰ তোমালোকৰ কি সংখ্যা হ'ব, পৰিমেয় হ'ব। ঠিক আছে, এতিয়া তোমালোকে চোৱা, এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন হ'লে এ টু দি পাৱাৰ এম প্লাছ এন। নিশ্চয় মনত তোমালোকৰ পৰিছে এইবিলাক কথা, একদম আৰম্ভণিতে আমি শিকিছিলোঁ। দুই নম্বৰ তোমালোকৰ আছে এ টু দি পাৱাৰ এম হৰণ এ টু দি পাৱাৰ এন, আৰু বহুতে এইটো এনেকৈও লিখে, এ টু দি পাৱাৰ এমটো ওপৰত, এ টু দি পাৱাৰ এনটো তলত, আৰু দুয়োটা যেনেধৰণেই নাথাকক আল্টিমেট ৰিজাল্টটো হ'ব এম মাইনাছ এন। ঠিকে আছে, তিন নম্বৰ তোমালোকে চাবা, এ টু দি এ বি টু দি পাৱাৰ যদি এম হয়, ইয়াতো এম নিদি এন দিলেও হ'ব, তেতিয়া তোমালোকে লিখিব লাগিব এ টু দি পাৱাৰ এম ইনটু বি টু দি পাৱাৰ এম। আমি যদি বন্ধনী খুলি দিওঁ, যিটো ঘাত বা সূচক প্ৰত্যেকটো ৰাশিৰ ওপৰলৈ যাব। তাৰপাছত চাৰি নম্বৰ আহিলে এ বাই বি হোল টু দি পাৱাৰ যদি এন দিওঁ, তেতিয়া এইটো এ টু দি পাৱাৰ এন হ'ব আৰু বি টু দি পাৱাৰ এন। বন্ধনী খোলাৰ লগে লগে এনটো দুভাগ হৈ গুচি যায়, নহয় ল'বলৈ যাব আৰু হ'বলৈ যাব, নহয় নিউমাৰেটৰ ডিনোমিনেটৰ। তাৰপৰা পাঁচ নম্বৰ চাবা, এ টু দি পাৱাৰ মাইনাছ এন থাকিলে ওৱান বাই এ টু দি পাৱাৰ এন হয়। এইটো এটা বৰ ইম্পৰ্টেণ্ট সূত্ৰ, প্ৰায়ে ছাত্ৰ ছাত্ৰীসকলে নিগেটিভ পাৱাৰ থাকিলে কেনেকৈ পজিটিভ পাৱাৰলৈ নিব লাগে সেইটো প্ৰায়ে ভুল কৰে, এইটো তোমালোকে অলপ লক্ষ্য কৰিবা। তাৰপিছত ছয় নম্বৰ তোমালোকে চাবা, এ টু দি পাৱাৰ মাইনাছ ওৱান, এ টু দি পাৱাৰ মাইনাছ ওৱানটো আচলতে এইটো সূত্ৰই এইটোৰ পৰাই আহিছে, গতিকে মই এইটো তথাপিতো তোমালোকক দি দিছোঁ, এ টু দি পাৱাৰ মাইনাছ ওৱান মানে ওৱান বাই এ। গতিকে এ টু দি পাৱাৰ যদি টু টু দি পাৱাৰ মাইনাছ ওৱান হয় তেতিয়া কি হ'ব, ওৱান বাই টু, তাৰমানে হাফ হ'ব। তাৰপৰা সাত নম্বৰ তুমি চাবা, এ টু দি পাৱাৰ যদি জিৰ' থাকে তেতিয়া তোমালোকৰ কি হয়, ওৱান হয়। এনেকুৱা সমস্যাও আমি বহুত মুখামুখি হৈছোঁ আৰু তাৰ বদলি আমি কি পাতিছোঁ, ওৱান পাতিছোঁ। গতিকে এই ঠাইত আমাৰ যিকোনো ধৰণৰ সংখ্যা আহিব পাৰে। মোটামুটি এইখিনিয়েই, আৰু যদি কিবা সূত্ৰ আহে মই তোমালোকক ইয়াত এড কৰি দিম, তোমালোকে সেইখিনি চাই ল'বা। গতিকে তোমালোকৰ এইখিনিৰ পৰা আমি এতিয়া আৰম্ভ কৰোঁ 1.6 অনুশীলনীটো। তোমালোকৰ দিয়া আছে মান নিৰ্ণয় কৰা, তিনিটা অংক দিয়া আছে, মই তিনিওটা অংককে তোমালোকক কৰি দিছোঁ। তোমালোকে প্ৰথম চোৱা, এক নম্বৰ দিছে 64 হোল টু দি পাৱাৰ হাফ, এইটো তোমালোকৰ দুটা নিয়ম আছে আৰু মই প্ৰথম সহজ নিয়মটো কৈ দিছোঁ। 64টো হ'ল ভূমি, তোমালোকৰ মনত ৰাখিবা এই 64 সংখ্যাটোহে তোমালোকে ব্ৰেক কৰিব লাগে, তাৰমানে ভাঙিব লাগে। এতিয়া 64 কেনেকৈ হয় তোমালোকে জানানে, 8 পূৰণ 8 হ'লে কি হয় 64, আৰু 8 পূৰণ 8 মানে কি, 8 কেইটা, দুটা, গতিকে ব্ৰেকেট দিয়া ওপৰত 2 দিয়া, এই দুইৰ লগত এই দুইটো কটা যাব, তাৰমানে 8 হ'ব। এইটোৰ লগত এইটো কেলৈ কাটিলোঁ, তাৰ কাৰণটো হ'ল তোমালোকৰ সেই সূত্ৰটো থাকিয়েই গ'ল, মই সেইকাৰণে কৈছোঁ যে মই পাছত দৰকাৰ হ'লে সূত্ৰটো লিখি দিম, এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন হ'লে এ টু দি পাৱাৰ এম ইনটু এন, নহয়নে বাৰু, বৰ দৰকাৰী সূত্ৰ এটা আমাৰ এৰি থৈ গৈছিলোঁ। গতিকে এৰ ওপৰত ঘাত এটা আছেই, আকৌ বেকেদি আকৌ এটা ঘাত আছে, তাৰপৰা এই এমৰ লগত এই ঘাতটোৰ লগত এই ঘাতটো পূৰণ কৰি দিলেই তোমালোকৰ উত্তৰটো ওলাই যাব। গতিকে আঠৰ ওপৰত ঘাত দুই আছেই, আকৌ এইপিনে এটা হাফ আছে, নহয়নে, এতিয়া টুৰ লগত হাফ কটাগতে গ'লে টু টু গুচি যাব, আমাৰ আঠৰ ওপৰত এক থাকিব, গতিকে একটো লিখা নিলিখা অসাৰ, গতিকে আমি পজিটিভ ঘাত আমি কি কৰিব পাৰোঁ, এৰি দিব পাৰোঁ, গতিকে এইটো এটা নিয়ম। তাৰপিছত বা বুলি লিখিছোঁ, 64
হোল টু দি পাৱাৰ হাফ এতিয়া আমি আন এধৰণেও লিখিব পাৰোঁ। তোমালোকে চাবা 64 বুলি তুমি তোমালোকে লিখিব পাৰিবা 2 to the power 6 হোল টু দি পাৱাৰ হাফ। এতিয়া ঘপককৈ হয়তো তোমালোকে ভাবিছা 2 to the power 6 ক'ৰপৰা আহিলে, তেতিয়া তোমালোকে এই কথাটোলৈ মনত পেলাব লাগিব যে আমি মৌলিক উৎপাদক বিশ্লেষণ প্ৰাইম ফেক্টৰাইজেশ্যন বুলি কয় আমি সেইটো কৰিব লাগিব। 2 3 6 2 2 4 2 16 32 2 8 গুণ 16 2 4 গুণ 8 2 2 গুণ 4 গতিকে অংকটোৰ কাষতে এইটো পাতি থবা, তেতিয়া তোমালোকে গম পাবা যে, আৰু অলপ দিন কৰাৰ পিছত তোমালোকে গমেই পাই যাবা যে 64 বুলি মই সূচকত কেনেকৈ লিখিম, বোলে 2 to the power 6। এতিয়া তোমালোকৰ কি হ'ব, এই 2 6 তোমালোকে কাটিব পাৰিবা, বন্ধনীটো খুলিও কাটিব পাৰিবা বোলে নহয়, নখোলাকৈও কাটিব পাৰিবা, এইটো কিমান হ'ব 3 হ'ব, 2 ঘাত 3 1 গুণে 3 2³ মানে তোমালোকৰ কি হ'ব 8 হ'ব। গতিকে এইটো একে আনচাৰ আহিবই লাগিব, কিন্তু অকণমান কোনোবাটো হয়তো দীঘল হৈছে, ইয়াত দীঘল কি বিশেষ একো দীঘল নহয়, কিন্তু তোমালোকে এটা কথাই চাবা যিবোৰ সংখ্যা আমি এনেকৈ শ্বৰ্টকৈ পাৰোঁ কৰিবা, আৰু যিবোৰ নোৱাৰিবা এনেকৈ মৌলিক উৎপাদক বিশ্লেষণৰ জৰিয়তে ঘাটলৈ নি পেলাই সল কৰিবা। তোমালোকৰ 1 নম্বৰটো হৈ গ'ল, 1 নম্বৰ হৈ যোৱাৰ পিছত আমি ইয়াৰে 2 নম্বৰটো কৰিম। 2 নম্বৰটো আছে 32 1/5 আছে, 32 মানে হ'ল 2 to the power 5, 32 তোমালোকে এনেকৈ চুটি নিয়মে হন কৰি ল'বা, গতিকে হন কৰি ল'লে 2 to the power 5 পাবা, আৰু 5 5 কাটি দিলে তোমালোকৰ কি হ'ব 2 to the power 1, আল্টিমেটলি 2 to the power 1 মানে 2 1, গতিকে আমি এটা লিখিলোঁ আৰু এই এইটোৱেই খাটি আছে এতিয়ালৈকে, মন কৰিছানে এইটোৰ লগত এইটো পূৰণ কৰা হয়। গতিকে পূৰণ কৰোঁতে কিছুমান কটাকটি গৈছে, কিছুমান নাই যোৱা, হয় নহয়, গতিকে কটাকটি গ'লে আমাৰ সুবিধা হয়। ইয়াৰ পিছত আমাৰ 3 নম্বৰটো আহিব, 3 নম্বৰত তোমালোকৰ কি হয় চোৱা 125 ব্ৰেকেট নাই দিয়া বাৰু, ইয়াৰ ঘাটটো আছে 1/3, 125টো তোমালোকে যিসকল ছাত্ৰ ছাত্ৰীয়ে মৌলিক উৎপাদক বিশ্লেষণত অকণমান হাত আছে তেওঁলোকেতো গমেই পাই গৈছে যে 125 মানে হ'ল 5³ আৰু ওপৰত আছে 1/3। এইটো 125টো আমি কেনেকৈ পালোঁ, 5 আহৰণ কৰি 5 2 10 5 5 25 5 কেইটা পালোঁ, 1 2 3 4 5 3, ঠিক আছে, তাৰপৰা 3 3 কাটি দিলা, 5 ওপৰত ঘাট 1, গতিকে 5 1, গতিকে উত্তৰ তোমালোকৰ 5, গতিকে 1 নম্বৰকেইটা হৈ গ'ল। কিমান সহজ দেখিছানে, এইবোৰ অংক কৰিলে তোমালোকে 1 নম্বৰহে পাবা, তাতকৈ বেছি নম্বৰ নাপাবা। এতিয়া আমি কেইনম্বৰ কৰিম, আমি এতিয়া 2 নম্বৰ অংকটো কৰিম। 2 নম্বৰত মান উলিওৱা, একেই আগৰ দৰেই আছে তোমালোকৰ 2 নম্বৰ আমাৰ 1ত আছে কি 9 তাৰ পাৱাৰ 3/2, এতিয়া 9টো কি হ'ল 3 3 গুণ 9, কাৰণ 9টো দুটা মৌলিক সংখ্যা পূৰণ হ'ল, সেই দুটা হ'ল 3 আৰু 3, গতিকে 3 আৰু 3 হ'লে 3² হ'ব, গতিকে 3² ওপৰ ব্ৰেকেট দি পেলাই ওপৰত হ'ব 3/2, গতিকে আমি ব্ৰেকেটটো নিদিলে কিন্তু ভুল হ'ব, আকৌ সেইটো মই তোমালোকক আগতেই কৈছোঁ, যেতিয়া তুমি 9 নম্বৰটো সজাইছা এৰেঞ্জ কৰিছা তেতিয়া 3² দি আকৌ বন্ধনী দিব লাগিব, গতিকে 2টো কাটি দিয়া, কাৰণ আমি 2 পূৰণ 3/2, কাৰণ 2 তলত 1 আছে, 2 2 কটা গ'ল, সেইকাৰণে আমি এতিয়া কি পালোঁগৈ 3 ওপৰত আকৌ 3 1 পালোঁ, 3 ওপৰত 3 পোৱা মানে 3 পূৰণ 3 পূৰণ 3, তাৰমানে কিমান হ'বগৈ তোমালোকৰ উত্তৰটো 27 হ'ব। এতিয়া 1 নম্বৰটোও হৈ গ'ল, এতিয়া 3ৰ আমি কেই নম্বৰটো কৰিম, 2 নম্বৰটো কৰিম। 2 নম্বৰটো চোৱা 32 2/5, অলপ আগতে আমি 1 নম্বৰ 32 কৰিছিলোঁ, গতিকে 32 যদি কৰিছিলোঁ তাত আমি কি বুলি পাইছিলোঁ 2 to the power 5 ব্ৰেকেট দিয়া 2/5 5 5 কাটি দিলা, গতিকে 2 ওপৰত 2 থাকিলে কি হ'ব 2 ওপৰত 2 মানে 2 পূৰণ 2 2 ইনটু 2 4 হৈ গ'ল, গতিকে 2 নম্বৰটোও হৈ গ'ল, 2 2টো হৈ গ'ল, এতিয়া 2ৰ আমি 3টো কৰিম, 3টোত তোমালোকৰ কি হ'ব চোৱা 16 3/4, গতিকে 16টো হ'ব 2 to the power 4, গতিকে 3/4 4 4 কটা গ'ল, 2³ 2³ মানে 2 পূৰণ 2 পূৰণ 2 পূৰণ কৰিলে তোমালোকে 8 হ'ব। এতিয়া 16টো তোমালোকে যদি বোলে কেনেকৈ হ'ল 2 8 গুণ 16 2 4 গুণ 8 2 2 গুণ 4, এতিয়া তোমালোকে 2 কেইটা পালা 2 তোমালোকে 4টা পালা, গতিকে সেইটোও তোমালোকক দেখুৱাই দিলোঁ, যাৰ দৰকাৰ তেওঁলোকে হৰণটো কাষতে পাতি থৈ পেলাই অংকটো বুজি ল'ব পাৰিব। এতিয়া তোমালোকৰ 4 নম্বৰ অংকটো মই কৰোঁ, 2 4টো তোমালোকৰ কি আছে ইয়াতে নেগেটিভ পাৱাৰ মই দেখা পাইছোঁ 125, ইয়াৰ পাৱাৰটো 1/3 আছে, মাইনাছত আছে, নহয়নে বাৰু, মাইনাছটো মাজত থাকক তলত থাকক ওপৰত থাকক একেটাই কাম, একেটাই যিহেতু এটাই আছে মাইনাছ চিন,
125টো তোমালোকৰ কিমান হ'ব 5 কিউব 5 পূৰণ 5 পূৰণ 5 দুটা 5 পূৰণ কৰিলে 25 আকৌ 25ক 5ৰে পূৰণ কৰিলে 125 গতিকে প্ৰাইম ফেক্টৰাইজেশ্যন অফ 125 ইকুৱেল টু 5 কিউব ঠিক আছে গতিকে এনেকৈ বন্ধনী ব্যৱহাৰ কৰিবা 1/3 তিনি তিনি কাটি দিবা কিন্তু মাইনাছ ইনটো থাকি গৈছিলে দিবলৈ নাপাহৰিবা এটা 5ৰ ওপৰত ঘাত কি আছে মাইনাছ এতিয়া তুমি এই নিয়মটোলৈ গুচি আহা এই ওপৰত মাইনাছ 1 থাকিলে 1/a হয় গতিকে এইটো তোমালোকৰ 1/5 গতিকে বিধি আমি বিচাৰি পালোঁ 6 নম্বৰত আছিল যিহেতু আমি এইবোৰ নিজে লিখিছোঁ নম্বৰলি এইবোৰ আগপিছ হ'ব পাৰে কোনোবাই হয়তোতো আগত দিব কোনোবাই পিছত দিব গতিকে আমি নিয়মটো যে আছে সেইটোহে তোমালোকক দেখাইছোঁ গতিকে তোমালোকৰ 2 নম্বৰ হৈ গ'ল এতিয়া আমি 3 নম্বৰ কৰিম য'ত নেকি 4টা অংক আছে 4টা অংক কৰিলে তোমালোকৰ 1 পইণ্ট অনুশীলনী সমাপ্ত হ'ব এতিয়া মই কুৱেশ্যন নম্বৰ 3লৈ যাওঁ 3ত তোমালোকৰ কি আছে চোৱা 3ত তোমালোকৰ সৰল কৰা বুলি কৈছে সৰল কৰাই হওক মান নিৰ্ণয় কৰাই হওক মূল কামটো একেটাই কৰিবই লাগিব সূচক ধৰ্ম খটুৱাবই লাগিব এতিয়া তোমালোকৰ প্ৰথম অংকটো দিয়া আছে 2^2/3 আৰু 2^1/5 অংকটো দেখি পেলাই তোমালোকে গম পাইছা এ ইনটু আছে ইনটু চিন আছে গতিকে ওপৰত এম আৰু এন প্লাছ কৰিছোঁ গতিকে 2×2 গতিকে 2টো থাকিব আৰু ওপৰত 2/3 + 1/5 হ'ব নহয়নে বাৰু অকণমান গেপত পাতিবা যিহেতু এইবোৰ ভং ঘাত ঘাতবিলাকেই ভগ্নাংশ গতিকে যদি বৰ ওচৰকৈ হয় লেপা থেপা হয় তুমি লিখি তুমিয়ে বুজি নাপাবা আৰু মই কি পাতিছোঁ ঠিক আছে এতিয়া তুমি এনেকৈ আছেডালমান টানিবা 3 আৰু 5ৰ লখাগো 3×5 = 15 যিহেতু 3 আৰু 5 মৌলিক সংখ্যা হ'লে সংখ্যা দুটাকে পূৰণ কৰি দিব লাগে সেইটোৱে লখাগু হয় এতিয়া 3×5 = 15 5 যাব 5×10 5×15 = 3 যাব 3×3 2 পাতিলোঁ 15^10 = 3 এইবোৰ 13টো মৌলিক সংখ্যা গতিকে কটাকটি নাযায় গতিকে আমি ইমানতে এৰি দিলেই তোমালোকে নম্বৰটো পাই যাবা এতিয়া আমি 2 নম্বৰটো কৰোঁ 2 নম্বৰটো তোমালোকৰ কি আছে চোৱা 3×2 তোমালোকৰ আছে 1/3 কিউব হয়নে হোল টু দি পাৱাৰ 7 আছে ন এতিয়া তোমালোকৰ এই নিয়মটোৰ ফালৰ পৰা চাবলৈ গ'লে এইটো নিয়মেই খাটে কেলে বন্ধনী দিয়া আছে ল'ব হৰ আছে এনটো ল'বলৈ যাব এনটো ঘৰলৈ আহিব তাৰমানে দুইটাৰ ওপৰতে এন এনটো খাটিব এনটো ইয়াত তোমালোকৰ কাৰণে 7 এতিয়া নিয়মতে 1/7 লিখিম আমি কিন্তু 1/7 লিখা 10 লিখা 1000 লিখা 1,00,000 লিখা 1ক কোনেও হিলাব নোৱাৰে কাৰণে 1ৰ ঘাত যিয়ে নহওক সেইটো 1 হ'ব গতিকে আমি তাক পাৱাৰটো দি পেলাই লাজ নিদিওঁ আৰু গতিকে 1 বুলিয়েই লিখি দিলোঁ ঠিকে আছে আৰু তলৰটো তুমি 3 কিউব আছে নহয় গতিকে ইয়াত তুমি বেকেট এটা দি 7টো লিখিব লাগিব নহ'লে 7টো যদি আমি নিলিখোঁ তেতিয়া এনেকুৱা হ'বগৈ নহয় 37ৰ লেখীয়া হৈ যাব ভুল হৈ যাব গতিকে তুমি এনেকুৱা কৰিবা তাৰপিছত কি হ'ল চোৱা 1/8 আৰু এইটো ঘাত কি হ'ব পূৰণ হ'ব এতিয়া এই সংখ্যাটো তুমি যদি ভালকৈ মন কৰা এই পেটাৰ্ণত আছে 1/ আছে এইটো ওপৰত 1 দেখা পাইছা এ টু দি পাৱাৰ এন ইয়াৰ ৰিভাৰ্ছ ওলোটাটো কি হ'ব এ টু দি পাৱাৰ মাইনাছ এন এতিয়া তুমি লিখিব লাগিব 3×-21 এতিয়া 3×2 সমাধান পাই গ'লোঁ এতিয়া আমি 3 নম্বৰটোলৈ যাম 3 নম্বৰটো কি আছে তোমালোকে চোৱা 3 নম্বৰটোত তোমালোকৰ আছে 11^2 11 1/4 এই অংকটো দেখি পেলাই তোমালোকে গম পাইছা চাকে এইটো এই ওপৰ এই মানে ইয়াত 11/11 আছে গতিকে এইটো এইটো একে হ'ব গতিকে আমি ঘাতকেইটা লবৰ পৰা হৰৰ ঘাতটো বিয়োগ কৰিম মানে ওপৰৰ পৰা তলটো বিয়োগ কৰিম এতিয়া বিয়োগ কৰিলে কি পাওঁ চাওঁ 1/2 - 1/4 আৰু তোমালোকক বাৰ বাৰ মই কৈ আছোঁ দেই এই ঘাতকেইটা কিন্তু তললৈ নমাই নানিবা 11ৰ যদি পেৰেলেলৈ একেটা লাইনত হৈ যায় সেইটো আৰু কৰা নকৰা একো লাভ নাই এতিয়া ভুল কৰি পেলাই লাভ নাই গতিকে তোমালোকক বাৰ বাৰ কৈছোঁ ঘাতটো অলপ সংখ্যাবিলাক এই সংখ্যাটোতকৈ ইয়াৰ সংখ্যাবোৰ অলপ সৰুকৈ লিখিব লাগে আৰু সোঁফালে ওপৰত লিখিব লাগে তেতিয়া তোমালোকৰ শুদ্ধতাটো পোৱা যাব গতিকে 2 আৰু 4 লখাগু 4 হ'ব 2×4 দুবাৰ যাব 2×2 4×4 এবাৰ যাব 1×1 গতিকে 11 হ'ল 2×1 বিয়োগ কৰিলে 1/4 গতিকে তোমালোকৰ 3 নম্বৰটো সমাধান হৈ গ'ল সহজ প্ৰশ্ন নহয়নে বাৰু এতিয়া আমি 3 নম্বৰ 4টো কৰি অনুশীলনী 1.6টো সামৰণি মাৰিম এতিয়া মই 4 নম্বৰটো তোমালোকৰ লিখিছোঁ দেই 4 নম্বৰটো তোমালোকৰ
বৰ্ডত লিখি লৈছোঁ। এতিয়া কি আছে চোৱা, 7^2 × 8^2 দুয়োটাৰে ঘাতটো কিন্তু ছেম আছে, একে আছে। তেনেকুৱা হ'লে আমাৰ কোনটো হ'ব বাৰু? এইটো চোৱা, এৰ ঘাত এম, বিৰ ঘাত এম, হাফ হাফ, সেইকেইটা তোমাৰ এম এম, এ আৰু বি দুটা বেলেগ, সাত আৰু আঠটো বেলেগ। গতিকে এইটো ৰূপত আছে, ই এইটো ৰূপলৈ গুচি আহিব। এইটো ৰূপলৈ গুচি আহিলে বন্ধনী দিম, বন্ধনী দি বেকেটাৰ ভিতৰত সাত আৰু আঠটো ভৰাই দি হাফটো ওপৰলৈ দি দিম। সাত আঠ গুণ তোমালোকে জানা 56, তেওঁলোকে উত্তৰটো পাই গ'লা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ এটা সৰু অনুশীলনীৰ সম্পূৰ্ণ সমাধান তোমালোকক কৰি দিলোঁ। এতিয়া প্ৰশ্নবোৰ তোমালোকে বহীত লিপিবদ্ধ কৰিবা, বুজি পাই যাবা, বুজি নাপালে ভিডিঅ'টো আকৌ ৰি কৰি পেলাই আকৌ তোমালোকে চাবা। আৰু লগতে তোমালোকে ভিডিঅ'বোৰ নিজে চোৱাটো চোৱাই লগতে বন্ধু বান্ধৱীৰ লগতো অলপমান শ্বেয়াৰ কৰিবা, ঠিক আছে? আজি ভিডিঅ'টো ইমানতে মই সামৰণি মাৰিছোঁ।